যোৱা বছৰ অৰ্থাৎ 2023 চনৰ মাৰ্চ মাহৰ পৰাই ইউনিচেফ ইণ্ডিয়াই এটা ৱৰ্কশ্বপ কণ্ডাক্ট কৰিছিলে, য'ত ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ পৰাই বহুত ল'ৰা ছোৱালী, ইয়াং এডাল্টছ বা যিসকল কিছুমান শিশুসকলেও জইন কৰিছিলে এইটো ৱৰ্কশ্বপত। তাৰপিছত গোটেই বছৰ ৱৰ্কশ্বপ চলিলে আৰু আমাৰ এছেছমেণ্ট হৈ হৈ আমাৰ সেই ৱৰ্কশ্বপত যি কিছুমান কাম দিছিলে আমাক কৰিবলৈ, সেই কামবিলাকৰ ওপৰত এছেছ কৰি কৰি আমাক ফাইনেলি ছিলেক্ট কৰিলে। গোটেই ইণ্ডিয়াৰ পৰা আমি 4 বৰ্তমান ইউথ এডভকেট হিচাপে ছিলেক্ট কৰা হৈছে আমাক। খুব ভাল লাগিল কৰীণা কাপুৰ মেমক লগ পাই, আৰু তেওঁ ইমান কি কওঁ আৰু, ইমান ভাল ব্যক্তিত্বৰ গৰাকী, ইমান চিম্পল, ইমান ডাউন টু আৰ্থ। খুব ভাল লাগিল তেওঁৰ পৰা দুটা কথা শিকিবলৈও পালোঁ। আৰু সবতছে ভাল, মোৰ লাকৰ কথা ক'ম যে লাইফত কেতিয়াও মই পডকাষ্ট ইণ্টাৰভিউ কৰা নাছিলোঁ। মোৰ জীৱনৰ প্ৰথমটো পডকাষ্ট ইণ্টাৰভিউ মই কেতিয়াও ভবা নাছিলোঁ যে কৰীণা কাপুৰ খানৰ লগত হ'ব। ডেটটো মই তেওঁৰ ইণ্টাৰভিউ লৈছোঁ, গতিকে এইটো আৰু মানে ডাঙৰ কথা মোৰ কাৰণে, গতিকে ব্লেছড আৰু। জাৰ্ণিটো বৰ্তমান ফৰ্মেলি একো প্লেন আউট কৰা হোৱা নাই। এতিয়া গুৱাহাটীলৈ আহি মই আমাৰ গুৱাহাটীত যিখন ইউনিচেফ ইণ্ডিয়াৰ ৰিজনেল অফিচ আছে তাতে মই ইনফৰ্ম কৰিছোঁ যে মই আহি পালোঁ, গতিকে মিটিং এখন কৰিব লাগে। আৰু তেওঁলোকেও মিটিং এটা খুব সোনকালে হোল্ড কৰিব, য'ত আমি বৰ্তমান অসমৰ কাৰণেই কিছুমান এজেণ্ডা প্লেন আউট কৰিম, ক'ত কি কৰিব পাৰি সেয়া আৰু। মূলতঃ থিমটো অকল বাল্য বিবাহেই নহয়, মোৰ তিনিটা এডভকেচি ফিল্ড আছে। এটা হ'ল মেণ্টেল হেল্থ অৰ্থাৎ মানসিক স্বাস্থ্যৰ যিসমূহ সমস্যা আছে সেয়া ৰোধ কৰাৰ, লগতে বাল্য বিবাহ ৰোধ কৰাৰ, আৰু আছে আপোনাৰ আৰ্লি চাইল্ডহুড ডেভেলপমেণ্ট। এই তিনিটা ফিল্ড অফ ৱৰ্কতে মই কাম কৰিম।